নমস্কার, মই ডক্টৰ মৃদুল মানকাৰ, ডিষ্ট্ৰিক্ট মাইক্ৰবায়'লজিষ্ট, অৰ্থাৎ জিলা অনুজীৱী। আজি যিটো বিষয়ে আলোচনা কৰিব ওলাইছোঁ, এইটো বিষয়ৰ ওপৰত মোৰ ছাবস্ক্ৰাইবাৰ বন্ধু হিমাশ্ৰী বৰ্মনে মোৰ আগৰ ভিডিঅ'ত কমেণ্ট কৰি জনাইছিল। আপোনাৰ যদি কিবা ৰোগ সম্পৰ্কে প্ৰশ্ন আছে বা মোৰ ইউটিউব চেনেলটোৰ সম্পৰ্কে যিকোনো ধৰণৰ দিহা পৰামৰ্শ আছে, অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাব। মই এগৰাকী মাইক্ৰবায়'লজিষ্ট হিচাপে, এগৰাকী অনুজীৱবিদ হিচাপে তাৰ যথোপযুক্ত উত্তৰ দিবলৈ যত পৰিমাণে চেষ্টা কৰিম, নতুবা পৰৱৰ্তী পৰ্যায়ত আপোনাৰ সন্মুখত ভিডিঅ' আকাৰে প্ৰস্তুত কৰিম। আজি আমি আলোচনা কৰিব ওলাইছোঁ আপোনাৰ ভৰিত হোৱা ইনফেকশ্যন বা আঙুলিৰ মাজত হোৱা ইনফেকশ্যন আৰু খজুৱতিৰ বিষয়ে। সাধাৰণতে দেখা যায় এথলেট ফুট বা এনেকুৱা ধৰণৰ সমস্যা বিভিন্ন ফাংগাল ইনফেকশ্যনৰ কাৰণেই হওক বা বিভিন্ন ধৰণৰ বেক্টেৰিয়েল ইনফেকশ্যনৰ কাৰণে হোৱা যায়, বা কেতিয়াবা কেমিকেলৰ বা কিছুমান কম্পাউণ্ডৰ সংস্পৰ্শত আহিলেও চেঞ্চিটিভ স্কিনৰ এনেকুৱা সমস্যা হোৱা দেখা যায়। ব্যক্তিগৰাকী কি হয়, ব্যক্তিগৰাকীৰ ছালটোত পৰত পৰে, তৰাপতৰিপ টাইপৰ হয়, খজুৱাই ছালখিনি বগা পৰিব পাৰে, ডাঠ হ'ব পাৰে, ফুলাৰ দৰে হ'ব পাৰে, শুকান ভাৱ এটা আহিব পাৰে ছালখিনি, বা ব্যক্তিগৰাকী ৰঙা পৰিব পাৰে ছালখিনি, টেমুনাৰ দৰে হ'ব পাৰে, তাত পুজ্জমা হ'ব পাৰে, খহুৰ দৰে হ'ব পাৰে, পানী জ্বলা ফুটাৰ দৰে হ'ব পাৰে, বা ব্যক্তিগৰাকী জ্বৰ পৰ্যন্ত উঠিব পাৰে। অৰ্থাৎ ব্যক্তিগৰাকী এনেকুৱা ধৰণৰ সমস্যাত ভোগ কৰিব পাৰে। সাধাৰণতে বিভিন্ন ফাংজাই প্ৰায় ক্ষেত্ৰতে দেখা যায় বিভিন্ন ফাংগেল ইনফেকশ্যনৰ কাৰণে এনেকুৱা হয়, কিন্তু বেক্টেৰিয়া ইনফেকশ্যনৰ কাৰণে হ'বও পাৰে, বা আপোনাৰ বিভিন্ন ৰাসায়ন, বিভিন্ন কেমিকেল, যদি আপোনাৰ স্কিনটো চেঞ্চিটিভ হয়, বিভিন্ন কেমিকেলৰ সন্মুখ লগত যদি ছালটো বেছি সময় এক্সপ'জ হৈ থাকে, বেছি সময় লাগি থাকে, তেতিয়াও এনেকুৱা সমস্যা আহিব পাৰে। বেছি সময় যদি আপোনাৰ আঙুলিৰ ভাগত চাবোন লাগি থাকে বা ব্লিচ লাগি থাকে, বা যিবোৰ কাপোৰ ধোৱা ক্লিনিং এজেণ্ট আছে, আপোনাৰ ডিটাৰজেণ্ট আছে, বা সেইবোৰ লাগি থাকে, বা আপোনাৰ পানীৰ লগতো যদি বেছি সময় এক্সপ'জ হয় আপোনাৰ ছালটো, তেতিয়াও এনেকুৱা ধৰণৰ সমস্যা আহিব পাৰে। যদি আপোনাৰ কিছুমান বিশেষ বস্তুৰ প্ৰতি ছালটোৰ এলাৰ্জি আছে, তেতিয়াও এনেকুৱা সমস্যা আহিব পাৰে। বেছি সময় যদি আপোনাৰ বিভিন্ন মেটেলছ লাগি থাকে বা বিভিন্ন কস্মেটিক ব্যৱহাৰ কৰাৰ ফলতো এগৰাকী ব্যক্তিৰ এনেকুৱা সমস্যা আহিব পাৰে। ভৰিৰ আঙুলি ভাগত আপোনাৰ ফটা টাইপৰ হয়, ফাট মেলিব পাৰে, বা খজুৱতি উঠিব পাৰে, বা এনেকুৱা যিখিনি মই লক্ষণ ক'লোঁ এই এনেকুৱা ধৰণৰ সমস্যাটো আহিব পাৰে। বেছি সময় খালী ভৰিৰে যদি আপুনি সংক্ৰমিত ঠাইত য'ত বেক্টেৰিয়া বা ভাইৰাছ আছে এনেকুৱা ধৰণৰ খোজকাঢ়ে, বা বেছি সময় ভৰি ঘামিলেও গৰমৰ দিনত যদি ব্যক্তিগৰাকী বেছি সময় ভৰি ঘামে, আঙুলিৰ মাজত ঘাম জমা হৈ থাকে, তেতিয়াও এনেকুৱা ধৰণৰ সমস্যা আহিব পাৰে। এনেকুৱা ধৰণৰ সমস্যা নহ'বলৈ আমি কি কৰা উচিত? প্ৰথম কথাটো হ'ল, আপুনি কেতিয়াও খালী ভৰিৰে খোজ নাকাঢ়িব। যেতিয়াই বাহিৰত যায় জোতা চেণ্ডেল পৰিধান কৰি যাব, জোতা চেণ্ডেল আপোনাৰ জোতা বিশেষকৈ আপুনি সলনা সলনিকৈ পিন্ধিব, অৰ্থাৎ এযোৰ জোতাই নিপিন্ধিব, দৈনিক জোতা চেণ্ডেল টাইট জোতা নিপিন্ধিব, বেছি যাতে আপোনাৰ ছালত যাতে বেছি টাইট হৈ লাগি নাথাকে সেনেকুৱা জোতা নিপিন্ধিব। জোতা পিন্ধি আহি আপুনি আপোনাৰ অকণমান সময় আপোনাৰ বতাহত বা ফেনৰ তলতে শুকুৱাব দিব, ভৰি লগে লগে ভৰি হাত ধুব, জোতাযোৰ খুলি অলপ ফেনৰ তলত শুকুৱাব দিব, ভৰি হাত লগে লগে ধুব, আৰু পানীৰে পাৰিলে ডেটল চাবোনেৰে ধুব, মোজা আপুনি দৈনিক সলনি কৰিব, দৈনিক আপোনাৰ মোজা ধুব, আৰু আপোনাৰ ভৰি শুকান কৰি ৰাখিব। অৰ্থাৎ যেতিয়াই আপুনি বাহিৰৰ পৰা আহিব, ভৰি ভালকৈ ধুই ল'ব, ভৰি ভালকৈ ধুই আপোনাৰ যদি আপুনি গা ধুব, আপুনি যিয়েই নহওক মুঠতে যেতিয়া আপোনাৰ ভৰিত পানী চানি লাগিব, আপুনি ভালকৈ ভৰি হাত ধুব, ভৰি হাত ধুই আঙুলিৰ মাজ পৰ্যন্ত আপুনি ভালকৈ পৰিষ্কাৰ টাৱেল বা আপোনাৰ পৰিষ্কাৰ কাপোৰে ভালকৈ মুচি ল'ব, আঙুলিৰ মাজ পৰ্যন্ত মচিব, আৰু আপুনি ব্যৱহাৰ কৰা টাৱেলেই হওক, গামোচাই হওক, আপোনাৰ চেণ্ডেলেই হওক, জোতা হওক, বেলেগৰ লগত শ্বেয়াৰ নকৰিব, বেলেগক পিন্ধিব নিদিব, বা বেলেগক দি উঠি আপুনি নিপিন্ধিব। যেতিয়াই বাহিৰত যায় তেতিয়াই বা খালী ভৰিৰে খোজকাঢ়ি লগে লগে আহিয়ে আপুনি ডেটল পানীৰে ভৰি হাত ধুই ল'ব আৰু পৰিষ্কাৰ টাৱেলেৰে মচিব, অৰ্থাৎ ভৰিখন শুকান কৰি ৰাখিব। তাৰপিছত আপুনি তেল কম পাউডাৰ ব্যৱহাৰ কৰিব পাৰে। এনেকুৱা ধৰণৰ আপুনি কৰি চাওক, নিশ্চয় এনেকুৱা সমস্যাৰ পৰা আপোনাৰ এনেকুৱা সমস্যাত আপুনি নপৰিব। তাৰপিছত কথাটো হ'ল, যদি যিসকল ব্যক্তি ৰোগ প্ৰতিৰোধ কৰা ক্ষমতা কম, যেনে ধৰক ডায়েবেটিছতে ভুগি আছে বা অন্যান্য বিভিন্ন ৰোগত ভুগি আছে, সেইসকল ব্যক্তি এনেকুৱা ধৰণৰ সমস্যাত বেছি দিনলৈ ভুগি থাকে। গতিকে এনেকুৱা ধৰণৰ সমস্যা হৈছে যদি আপুনি, মই কেইটামান টিপছ এতিয়া ক'ম, সেই টিপছকেইটা আপুনি ফ'ল' কৰি চাব, আপুনি নিশ্চয় সোনকালে এনেকুৱা সমস্যাৰ পৰা উপশম লাভ কৰিব পাৰিব। প্ৰথম কথাটো হ'ল, মই যিকেইটা টিপছ ক'ম, মই যিখিনি বস্তুৱে লগাব ক'ম, তাৰে আগতে আপুনি ভৰিখন ভালকৈ ধুই ল'ব, ভৰিখন ভালকৈ মচি ল'ব, ভৰিখন শুকান কৰি ল'ব, তাৰপাছত আপুনি এই যিখিনি লগাব ক'ম সেইখিনি বস্তু লগাব। প্ৰথম টিপছটো হ'ল আপোনাৰ খাটি সৰিয়হৰ তেল আৰু হালধি পাউডাৰ, অকণমান খাটি সৰিয়হৰ তেলৰ লগত
অকণমান আপোনাৰ হালধি মিক্স কৰি আপুনি গৰম কৰিব। গৰম কৰাৰ পিছত অকণমান কটন লৈ এই গৰম যিমান আপোনাৰ স্কিনে সহ্য কৰিব পাৰে অকণমান কটন লৈ কটনত লগাই পিনে আপোনাৰ য'ত ইনফেকশ্যন হৈছে, য'ত আপোনাৰ খজুৱাই বা য'ত ফাটি ফাটি উঠিছে তাত আপোনাৰ লগাব। এনেকৈ দৈনিক কৰক, আপুনি দেখিব সোনকালে এনেকুৱা সমস্যাৰ পৰা আপুনি হাত সাৰিছে। দ্বিতীয়টো হ'ল কি, আপুনি নিমপাতৰ তেল আপুনি কটনত লগাই পিনে আপুনি য'ত ইনফেকশ্যন হৈছে এনেকুৱা লগাব পাৰে। তৃতীয় টিপছটো হ'ল আপুনি নিমখৰ পানী ব্যৱহাৰ কৰিব পাৰে। আপুনি এটা টাবত বা এটা বলত আপোনাৰ পানী দি অকণমান দুই চামুচ তাতে নিমখ দি আপোনাৰ ভৰি দুখন কিছু সময় তিয়াই থাকিব। এনেকৈ দৈনিক কৰক, আপুনি এই সমস্যাৰ পৰা দেখিব হাত সাৰিব। আপুনি তাৰপিছত টিপছটো হ'ল আপুনি বেকিং চ'ডা ব্যৱহাৰ কৰিব পাৰে। বেকিং চ'ডাৰ আপুনি পেষ্ট এটা বনাই আপোনাৰ য'ত ইনফেকশ্যন তাত লগাব পাৰে আৰু বেকিং চ'ডা আপোনাৰ জোতাটো আপুনি ছটিয়াব পাৰে। তাৰপিছত টিপছটো হ'ল আপোনাৰ হালধি, আপোনাৰ কি কৰিব পাৰে, হালধি আপুনি আধা চামুচ আৰু আপোনাৰ এক চামুচ দৈ মিহলি কৰি আপোনাৰ পেষ্ট বনাই য'ত আপোনাৰ ইনফেকশ্যন হৈছে তাত লগাব পাৰে। তাৰপিছত আৰু এটা কৰিব পাৰে, আপুনি আধা বাল্টি পানী গৰম কৰি কুমহীয়া গৰম হোৱাৰ পিছত তাত এক চামুচ বেকিং চ'ডা আৰু এক চামুচ নিমখ মিহলি কৰি আপোনাৰ ভৰি দুখন কমেও 10-15 মিনিট তাত তিয়াই থাকক। দৈনিক কৰক এনেকৈ, তাৰপিছত ভৰি দুখন ভালকৈ মচি ল'ব 15-20 মিনিট হোৱাৰ পিছত দৈনিক কৰক। আপুনি দেখিব এনেকুৱা সমস্যাৰ পৰা আপুনি হাত খাই মানে সমস্যাটো আপোনাৰ লাহে লাহে কমি আহিছে। আজিলৈ এইখিনিয়ে, পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয় লৈ আপোনাৰ প্ৰস্তুত হ'ম। ধন্যবাদ, নমস্কাৰ।